পূজা বজাৰ বাৰুৱাৰী পূজা মণ্ডপ এইটোতো অতি পুৰ প্ৰাচীন এটা অনুষ্ঠান আৰু ইয়াত যিখন দুৰ্গা পূজা হয় সেইখনে এইবাৰ এশ পঁয়ত্ৰিছ বছৰ ভৰি দিছে আচলতে এইখন আহোম ৰজাৰ দিনৰে পূজা শেষ বংশধৰ যিসকল আছিল তেওঁলোকে ওঠৰশ ঊনানব্বৈত তেওঁলোকৰ ৰাজবাঢ়ীত পাতিছিল তাৰ পৰা ক্ৰমান্বয়ে ঠাই সলনি হৈ হৈ এই এই ঠাইত থিতাপী লৈছে ঊনৈছশ তেইছ চনত আৰু ঊনৈছশ চৌত্ৰিছ চনত এই বাৰুৱাৰীৰ প্ৰথম মণ্ডপ সজা হয় তাৰপিছতে ঊনৈছশ পয়সত্তৰ চনত বেলগছ এডাল পৰি খুব প্ৰচণ্ড ধুমুহা হৈছিল তেতিয়া ঘৰটো ভাঙি যায় যাওঁতে আকৌ নতুনকৈ নিৰ্মাণ কৰা হয় যদিও সেই কাঠ টিং যিবোৰ ব্যৱহাৰ কৰিছিল সেইবোৰ এতিয়া প্ৰায় এশ বছৰ হৈ গ'ল গতিকে সেইবোৰ উৱলি গৈছে কোনোবা দিনা ঘৰটো ভাঙি পৰিব তাৰ কাৰণে এইবাৰ নতুনকৈ আৰ চি চি কৰা হ'ল আৰু পূজাভাগ আমি সদায় জাক জমকবিহীন অতিৰঞ্জিত একো নকৰোঁ আমি একদম শাস্ত্ৰীয় ধৰ্মমতে বিধি বিধান মতে যিখিনি আছে সেইখিনি আমি পূজা পাছত পাতোঁ আৰু সেইকাৰণে আমি ভক্তৰ সমাগমো যথেষ্ট বেছি পাওঁ এশ পঁয়ত্ৰিছ বছৰ ভৰি দিছে এইবাৰ ওঠৰশ ঊনানব্বৈ চনৰ পৰা এই এশ পঁয়ত্ৰিছ বছৰ যে হ'ল মাজত কোনোদিন গেপ পৰা নাই আমাৰতো জাক জগ জাক জমক একো নাথাকে আৰু অতিৰঞ্জিত আমি একো নকৰোঁ শাস্ত্ৰই যিখিনি বিধান দিছে সেইমতে পূজাভাগ হয় আমাৰ ইয়াত বলি বিধান নহয় গতিকে আৰু আমাৰ ইয়াত কেইটামান অনুষ্ঠান খুব আকৰ্ষণীয় এটা হ'ল আমাৰ বলয় বিতৰণ যিটো হয় দশমী পূজাৰ দিনা অপৰাজিতা পূজা হয় আৰু বলয়টো এটা মানে মন্ত্ৰপুত বলয় আমি বিতৰণ কৰোঁ মানে গোসাঁনিক উচৰ্গা কৰা হয় পূজা কৰা হয় বলয় সেই বলয় আমি সাধাৰণ মানুহৰ বিলায়ো মানে মানে বিলাই দিওঁ সেইটো দশমীৰ দিনাখন গতিকে সেইটো এটা আকৰ্ষণীয় অনুষ্ঠান হয় তাৰ বাহিৰে বাকী আমি যিবোৰ পূজাৰ সময়ত আহোম ৰজা আহোম ৰাজবাৰীৰ পূজাঘৰত যি পুষ্পাত্ৰ আছে বৃহৎ আৰু গোঁসানি ধুৱাবৰ কাৰণে ভৃংগাৰ এই দুটা এই দুপদ বস্তু আমি এতিয়াও ৰাজবাৰীৰ পৰা আনো আৰু পূজাৰ শেষত আকৌ ৰাজবাৰীক উভতাই দিয়া হয় আৰু সেই ৰাজবাৰীৰ লগত যে সম্পৰ্কটো আছে সেইকাৰণে নৱমীৰ ভোগটো আমি সদায় ৰাজবাৰীলৈ পঠিয়াওঁ নৱমীৰ ভোগ বাকী আমাৰ জাক জমক একো নাই মাত্ৰ আগতেও আমাৰ ইয়াতে যাত্ৰা সৰণা হৈছিল এতিয়া যেনিবা সেইটো অলপ সীমিত হৈছে কিন্তু গান নাচ এইবোৰ সীমিতভাৱে মানে যিহেতু শাস্ত্ৰীয় সংগীত সেইবোৰ এতিয়াও সন্ধিয়া পৰিৱেশন কৰা হয় যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰি জিৰ' অথবা জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন